আজিৰ পৰা আৰম্ভ একৈশ সংখ্যক উত্তৰ পূব গ্ৰন্থমেলা। 12 নৱেম্বৰত অন্ত পৰিব একৈশ সংখ্যক উত্তৰ পূব গ্ৰন্থমেলা। সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সন্থাই আয়োজন কৰা একৈশ সংখ্যক উত্তৰ পূব গ্ৰন্থমেলা আজিৰ পৰা অহা 12 নৱেম্বৰলৈ মহানগৰী চানমাৰি অসম অভিযান্ত্ৰিক খেলপথাৰত অনুষ্ঠিত হ'ব। একৈশ সংখ্যক গ্ৰন্থমেলাৰ উদ্বোধনী অনুষ্ঠানত মুখ্য অতিথিৰূপে উপৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে অংশ লোৱাৰ লগতে সন্মানীয় অতিথি হিচাপে উপস্থিত থাকে ৰাজ্যপাল অধ্যাপক জগদীশ মুখী আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। একৈশ সংখ্যক উত্তৰ পূব গ্ৰন্থমেলাত ভালেমান নৱপ্ৰজন্মৰ লেখকেই ভিৰ কৰা দেখা গৈছে। যুৱকবি পল্লৱ দত্তৰ দ্বিতীয় কাব্য গ্ৰন্থ মই তোমাৰ কাষতেই আছোঁ শীৰ্ষক গ্ৰন্থখন একৈশ সংখ্যক উত্তৰ পূব গ্ৰন্থমেলাৰ বাকৰিত উন্মোচন কৰা হয়। ভাল লাগিছে, মোৰ দ্বিতীয়খন কাব্যগ্ৰন্থ মই তোমাৰ কাষতে আছোঁ উত্তৰ পূব গ্ৰন্থমেলাৰ প্ৰথম দিনাই আজি মোৰ সকলো শুভাকাংক্ষীৰ আগত মুকলি কৰিবলৈ পাৰিলোঁ। যথেষ্ট ভাল লাগিছে আৰু আশা কৰোঁ কিতাপখন মোৰ প্ৰথম কাব্যগ্ৰন্থখনৰ দৰেই এইখনো সকলোৱে যাতে সংগ্ৰহ কৰে মই তাৰে আশা কৰিছোঁ। মোৰ হাতত দুখ নকৰিব আছে। আমাৰ পাব্লিকেশ্যনৰ পৰা অপূৰ্ব কলিতাই কিতাপখন প্ৰকাশ কৰি উলিয়াইছে। প্ৰায় 40টাৰো অধিক কবিতা ইয়াত প্ৰেমৰ কবিতা উপলব্ধ। আপোনালোক আহিব উত্তৰ পূব গ্ৰন্থমেলালৈ কিতাপখন সংগ্ৰহ কৰিব। ঠিক আছে।